নমস্কাৰ দৰ্শকসকল, আপোনালোক কেনে আছে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি দেওবাৰ, ইংৰাজী 2024 চনৰ ডিচেম্বৰ মাহৰ 22 তাৰিখ। আমি আজি গুৱাহাটীৰ পৰা নদী দূৰত অৱস্থিত এটি হ্ৰদ চানডুবি চাবলৈ বুলি ওলাইছোঁ। এজন খুৰাই মোক লগ ধৰিলে, ক'লে দেওবাৰে ৰুমত তুমি কি কৰি থাকিবা অকলে অকলে? ব'লা যাওঁ অলপ ফুৰি আহোঁ। আমি প্ৰায় ৰাতিপুৱা 8:30 বজাত যাত্ৰা আৰম্ভ কৰিছিলোঁ। প্ৰায় 1 ঘণ্টা 30 মিনিট যোৱাৰ পিছত আমি চানডুবি পালোগৈ। চানডুবি যাবলৈ সাধাৰণতে দুটা পথৰ মানুহে ব্যৱহাৰ কৰে গুৱাহাটীৰ ফালৰ পৰা যাওঁতে। এটা হৈছে মিৰ্জা হৈ যায় আৰু আন এটা হৈছে ৰাণী হৈ পেলাই যায়। গতিকে আপোনালোকে নিজৰ মনৰ পচন্দৰ যিকোনো এটা পথ বাছি ল'ব পাৰে চানডুবি যাবৰ কাৰণে। 1897 চনত হোৱা এটা প্ৰবল ভূমিকম্পৰ ফলত চানডুবি হ্ৰদৰ সৃষ্টি হোৱা বুলি প্ৰবাদ আছে। এই চানডুবিৰ হ্ৰদটো প্ৰায় 2000 হেক্টৰ অৰ্থাৎ 20 বৰ্গ কিলোমিটাৰ ব্যাপী থকা বুলি জনা যায়। এটা সুন্দৰ ৰাস্তাৰে আমি গতি কৰিছিলোঁ চানডুবিলৈ, আৰু এই ৰাস্তাটোৰ দুই কাষে সুন্দৰ সুন্দৰ গছ আপোনালোকে দেখিবলৈ পাইছে ভিডিঅ'টোত, আৰু লগতে আপোনালোকে দেখিবলৈ পাইছে বিভিন্ন ফল মূলৰ গছ। ইয়াত বিশেষকৈ তামোল, কল, নাৰিকল, কঁঠাল ইত্যাদি বিভিন্ন গছবোৰ দেখিবলৈ পোৱা গৈছিল, আৰু অতি সুন্দৰ এটা প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে আমি আগুৱাই গৈছিলোঁ। আৰু এনেদৰে গৈ গৈ আমি কিছু সময়ৰ পিছত চানডুবি হ্ৰদৰ কাষ পালোগৈ, আৰু মই প্ৰথমে গৈ এটা সৰু ক্লিপ আপোনালোকলৈ আগবাঢ়িছোঁ। চাওকচোন চাৰিওফালৰ দৃশ্যটো কিমান সুন্দৰ আৰু কিমান নান্দনিক দৃশ্য। ইয়ালৈ অহা পৰ্যটকসকলৰ বাবে নৌকা বিহাৰৰো ব্যৱস্থা আছে। আপুনি যদি বিচাৰে ইয়াত নাৱেৰে ভ্ৰমণ কৰি চাব পাৰে। গোটেই হ্ৰদটো আপোনালোকে নাৱৰ জৰিয়তে যাব পাৰে। আৰু চাওকচোন ইয়াত কি সুন্দৰকৈ ভেটফুল ফুলি আছে। আপোনালোকক এইখিনিতে জনাই থওঁ যে প্ৰতিগৰাকী ব্যক্তিৰ 100 টকাকৈ লোৱা হয় এই নৌকা ভ্ৰমণৰ কাৰণে। আপোনালোকে নিশ্চয়কৈ এই ভ্ৰমণৰ সোৱাদ ল'ব পাৰে, কাৰণ এই নান্দনিক দৃশ্য হয়তো আপুনি কমকৈ দেখিবলৈ পায় বিভিন্ন স্থানত। সেইবাবে আহকচোন, এই খুৰাজনে আমাক লৈ গৈছিল। খুব সুন্দৰকৈ তেখেতে আমাক বৰ্ণনা কৰিছিল। আমি প্ৰতিটো প্ৰশ্নৰ উত্তৰ তেখেতৰ পৰা পাইছিলোঁ, আৰু সুন্দৰকৈ আমাক জনাইছিল এই হ্ৰদৰ বিষয়ে। মই ভিডিঅ' ক্লিপটো অলপ দীঘলীয়াকৈ লগাই দিছোঁ, আপোনালোকে চাওকচোন কিমান সুন্দৰ পৰিৱেশ। আৰু ইয়াৰ ঠিক নিচেই কাষতে ফুডভিলেজ নামৰ এখন বজাৰ আছিল, আৰু এই বজাৰখনত বিভিন্ন খাদ্য সামগ্ৰীৰ লগতে থলুৱাভাৱে উৎপাদিত শাক পাচলি আৰু ফল মূল দেখিবলৈ পোৱা গৈছিল। আৰু লগতে আপুনি 50 টকা দি ঘোঁৰাত উঠাৰ আনন্দ ল'ব পাৰে। আমি চানডুবি হ্ৰদ চাই ওলাই আহিলোঁ, আৰু আমি বাওঁহাতৰ পথটোৰে পুনৰ আগুৱাই গ'লোঁ। আমি শুনিব পাৰিছিলোঁ যে 7 কিলোমিটাৰমান আগত এটা সুন্দৰ জলপ্ৰপাত আছে। আহকচোন আপোনাকো লৈ যাওঁ সেই জলপ্ৰপাতটোৰ নান্দনিক দৃশ্য উপভোগৰ বাবে। পাহাৰৰ মাজত এনেদৰে জলপ্ৰপাতটোৰ কুলু কুলু সুৰে যেন মন পুলকিত কৰি তোলে সকলোৰে।